ঘুরনিয়া পৃথিবীখন ঘুরি ফুরি চাই নাপালো বিচাৰি মই কতো এনে খন ঠাই যত বুকুর মাজরে বর লুইত বই যায় যত বেলি ডুবা লগে লগে দবা কুবাই পিঠা পুনা পান তামোল নে গামোচা খরাই দিবা মরম যিমান পাবা সিমান ঘুরাই পূর্বাঞ্চলৰ যোনে নাম উজলাই সাত ভনীৰ ৰাণী মোৰ অসমীয়াই মোৰ অসমবাসী লৈ মই মৰম যাচিলো অসমৰ এখন টান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি সৌ জয় আই অসম হিৰে হেল্ল' গাইজ আৰু মোৰ ডাৰ্ক চাৰ্কল ইগন'ৰ কৰক মানে কি হৈছে মোৰ কালি ইনষ্টাগ্ৰামত 500 ফলোৱাৰ্ছ হৈছে নাহাঁহিব এইটো হাঁহিব লগা কথা হয়ো বাৰু নাহাঁহিব বুলি কৈও লাভ নাই 500 ফলোৱাৰ্ছহে হৈছে বহুত মই ফূৰ্তি পাইছোঁ মানে মই 2020ৰ অক্টোবৰৰ লাষ্টৰ পিনে ইনষ্টাগ্ৰাম খুলিছিলোঁ আৰু মই বাক মানে কৈ থৈ দিছিলোঁ যেতিয়া মানে মোৰ 500 ফলোৱাৰ্ছ হ'ব ন মই ন এটা গেম খেলিম যে পোষ্ট অফ আ পিক এইটো গেমটো খেলিম তাৰপাছত মোৰ কালি 500 হোৱাৰ লগে লগে তাই কৈছে তইতো মোক কৈ থৈছিলি গতিকে খেল তো মই সেইটোকে তাইক কৈ থৈছিলোঁ আৰু মোৰ মন আছিল সেইকাৰণে মই সেইটো গেম খেলিলোঁ খেলি কিনে ৰাতি 1:30 মানলৈকে অনলাইন আছোঁ থাকি কিনে মোৰ অৱস্থা বেয়া হৈ গৈছে এতিয়া মানে কি দুদিনমান গুচিছিল মোৰ ডাৰ্ক চাৰ্কলটো শুই দিছিলোঁ ধুনীয়াকৈ কিন্তু এতিয়া আকৌ মোৰ অৱস্থা বেয়া হৈ গ'ল কালি মানে টোপনি ক্ষতি কৰি দিলোঁ আৰু 500 ফলোৱাৰ জৰিয়তে পষ্টপিক খেলিছোঁ আৰু বেছি হ'লে মোৰ কি হ'ব মানে ঠিক নাই নাজানো আৰু মই ইনষ্টাগ্ৰামত আছোঁ আপোনালোকে মোক ফ'ল' কৰিব পাৰে লনিকলিতা 11 বুলি আছে আৰু এতিয়া মই যাবলৈ ওলাইছোঁ গাঁৱলৈ মা আৰু বা অলৰেডি গ'ল মানে সিহঁতে বাছত যাব আৰু পাপা আৰু মই স্কুটিত যাম মানে মোৰ গাড়ীখনত যাম আৰু গাড়ীখনৰ মোৰ গাড়ীখন নিয়াৰ এটা কাৰণ আছে মানে 500 কিলোমিটাৰ হ'লেহে মানে ছাৰ্ভিচিংটো এলাউ কৰিব তো মোৰখনৰ হৈছে 29 কিলোমিটাৰহে চলাইছোঁ আমি লখৰাৰ পৰা আনি কিনে গণেশ মন্দিৰত সোমাই কিনে ঘৰলৈকে তো 29 কিলোমিটাৰ হৈছে বাকী টাইমখিনি মানে পাপাই নিজৰ ঘৰতে চলাই আছে চ' আমি ভাবিছোঁ কি গাঁৱলৈ লৈ যাওঁ তেতিয়া অকণমান বাঢ়ি যাব আৰু তেতিয়াহে মানে ছাৰ্ভিচিংটো হ'ব নহ'লে 500 কিলোমিটাৰ কৰিবৰ কাৰণে আমি ক'ত চলাম আমিতো গুৱাহাটী আহিবলৈতো আমাৰ চলোৱাই নপৰে এনেকৈয়ে থাকে যিটোকে ময়ো নাজানো শিকিব লাগিব তো এনেকৈ সেইকাৰণে সেইখনকে লৈ যাম আৰু এতিয়া মই যাবলৈ ওলাইছোঁ এতিয়াৰ কাৰণে বাই বাই মাজতে কি হয় মই দেখুৱাই থাকিম আৰু গাঁও গৈ পাই কিনে দেখুৱাম গাঁৱৰ সুন্দৰ পৰিৱেশটো চ' হেল্ল' গাইজ এতিয়া মই আহি পাইছোঁ এতিয়া বাজিব 7 বাজিব হৈছে কিন্তু মই আহি পাইছোঁ 6 বজাতে আৰু এতিয়া আমি জুই পুৱাই আছিলোঁ কিন্তু এতিয়া ভাবিছোঁ কি ড্ৰেছটো চেঞ্জ কৰি লওঁ নহ'লে এতিয়া মোৰ জুই জুই গোন্ধাই যাব কাপোৰবিলাক মই ড্ৰেছটো চেঞ্জ কৰি লওঁ এতিয়া ড্ৰেছ চেঞ্জ কৰি কিনে আকৌ জুই পুৱাব আহিছোঁ আৰু তেতিয়া আমাৰ লগত মামা আছিল জুই পুৱাওঁতে পাপা আছিল এতিয়া কোনো নাই অকল বা আৰু মই জুই পুৱাই আছোঁ আৰু ইয়াত বিৰাতে ঠাণ্ডা সেইকাৰণে এনেকৈ টুপিটো খুলিবই নোৱাৰি বহুত ঠাণ্ডা আৰু তাতে এনেকৈ নিয়ৰ পৰে ন তলত মুকলি আকাশৰ তলত বহি আছোঁ হেল্ল' গাইজ গুড মৰ্ণিং আৰু আজি হ'ল 2nd দিনাখন আৰু এতিয়া আমাৰ মা যাব মন্দিৰলৈ বা আৰু মই নাযাওঁ পিছে মই দেখুৱাই আছোঁ আমাৰ মা এতিয়া একদম ঘৰৰ ফুল ছিঙি আছে ইয়াতে আমি আহিছোঁ আমিতো মন্দিৰত নোসোমাওঁ যিহেতুকে আমি গা ধোৱা নাই ব্ৰাছেই কৰা নাই একচুৱেলি গাটো দূৰৰ কথা আৰু এতিয়া আমাৰ মেজিটো দেখুৱাই আছোঁ মই এইটো হৈছে আমাৰ মেজি ইমান ধুনীয়াকৈ বনাইছে তো এতিয়া আমি গৈ আছোঁ বজাৰলৈ খোজকাঢ়ি খোজকাঢ়ি অঁ তুমি মোৰ ইউটিউব চেনেলটোত এটা হাই কৰি দিয়া কওক তো এতিয়া আমি বজাৰলৈ গৈ আছোঁ আমি তাতে যাই বজাৰত দেখুৱাম এতিয়া আমি আহি পালোঁ এইখন হৈছে বজাৰ বজাৰ চালোঁ বহুত মানুহ এতিয়া যাম আমি আগৰ এখন বজাৰলৈকে আমি আহি পাইছোঁ 2nd বজাৰখনত আৰু এইপিনে চাব পাৰে খকুৱাতে খাই আছে দিনতে এতিয়া আমি আকৌ 1st বজাৰখনত আহিছোঁ এইবাৰ আহিছোঁ চানা খাবলৈ এতিয়া আমি চানাটো খাই লওঁ আমি এটা চানা খালোঁ সেইটো বহুত টেষ্টিলে সেইকাৰণে আমি আৰু এটা লৈছোঁ এইটো অলপ বেলেগ টেষ্ট সেইকাৰণে আৰু এটা লৈছোঁ আজি মানে খাব আহিছোঁ আমি বজাৰত একো বজাৰ কৰিব অহা নাই উৰুকাৰো বজাৰ কৰিব অহা নাই আমি জাষ্ট খাব আহিছোঁ কৰিছে মাহঁতে কৰিছে আমি জাষ্ট এনে মমো ফুচকা চানা চিপ্ছ পান এইবিলাক খাব আহিছোঁ পানো লৈছোঁ এতিয়া যাওঁতে পান খাইছোঁ নাচাম বুলি আহিছিলোঁ আৰু কিবা কিনিম বুলিতো অহাই নাছিলোঁ খাম বুলি আহিছিলোঁ এইবাৰ জ্বলা কাৰণে চকলেট লৈছোঁ বাট চকলেট খাই কিনে জ্বলা কামাব লাগিব ফাৰ্ষ্ট কি খালোঁ মমো চানা পান তাৰপিছত চকলেট এইবোৰ খাই খাই এতিয়া আমি ঘৰলৈ উভতিছোঁ পান অঁ নেক্সট পান খাম বহুত দীঘল দিয়া ৰাস্তা চাগে খোজকাঢ়ি খোজকাঢ়িবোৰ খাই খাই যাই থাকিম আৰু তো গাইজ যিহেতুকে আমি পান খাই লৈছিলোঁ পান খাই কিনে এই অৱস্থা বেয়া হৈ গ'ল তাই নিজে ক'ব কি হৈছিল তোৰ কৈ দে তাইৰ গলত লাগিছে দাগাৰ পিছত গাঁৱৰ এঘৰ অচিনাকি মানুহৰ তাত সোমাই কিনে
এগ্লাস পানি খুৱাইছোঁ, নহ'লে বোলে তাই তাতে বোলে তাই বোলে উঠো বোলে চুটি হৈ গৈছে। তাৰপাছত কিবা কিবি কৰি আছে আৰু, সেইকাৰণে আমি এঘৰ মানুহৰ তাত সোমাই কিনে এগ্লাছ পানী খুৱাই দিছোঁ বেমাৰী মানুহ। আৰু নেক্সট আমি ক'তো নিনিওঁ এই কেঞ্চেল পানী গাইছে মোৰ, এতিয়া আমি যাম আৰু তাইক নিনিওঁ। এইখন আমাৰ নদী, ইয়াৰ পৰা এতিয়া হাবাই খোজকাঢ়ি আহিলে বহুত ধুনীয়া। আৰু ইয়াতে এটা মেজিও বনাইছে, মই দেখুৱাই আছোঁ আপোনালোকক। ইয়াতে এইটো বেলেগ মেজি, এইটো হৈছে বেলেগ এটা মেজি, আমাৰ হেপিনৰটো নহয়। আমি আহিছোঁ আমাৰ সৰু মামাৰ ল'ৰাটোৰ লগত গাঁও ফুৰিব। অঁ এইটো হাই কৰি দে মোৰ চেনেলটোত। আৰু এইবাৰ আমাৰ সি কিনি দিছে এইবাৰ আমাক ললিপপ, মানে মুঠতে পৰা যে আমাৰ খোৱাই দিন আৰু, ভাত পানী নাই এইবিলাক খায়েই আজি কটাম। এতিয়া আমি আহিছোঁ বহুত ধুনীয়া এটা জেগালৈ, মই দেখুৱাই আছোঁ বেক কেমেৰা কৰি কিনে। এই ফ্ৰণ্টেৰে দেখাই লওঁ ফাৰ্ষ্ট, এইখন হৈছে ধুনীয়া এখন দলং পানী। আৰু এতিয়া মই দলঙত উঠিছোঁ, এইপিনেৰে যাম, ধুনীয়া লাগিছে। মই ফাৰ্ষ্ট আহিছোঁ, অহাই নাছিলোঁ। তো মই যাবই পৰা নাই, ভয় লাগিছে, ইহঁতে গৈয়ে আছে বাৰু। ডিম্পল আপোনালোকে চাব পাৰে ইমান ধুনীয়া পৰিৱেশটো, কিন্তু মই যাব পৰা নাই। এতিয়া আমি যাবলৈ ওলাইছোঁ, বহুত ধুনীয়া পৰিৱেশ, আপোনালোকে লেফ্ট চাইডে চাব পাৰে নদী আৰু দলংখন। ইপিনে পিছে বাছা লগাই দিয়া নাই, ভয় লাগে, সেইকাৰণে মোৰ দাদাক ধৰি ধৰি আহি আছোঁ। আৰু ভালে লাগিছে পৰিৱেশটো, বহুত সুন্দৰ, মই দেখুৱালোঁ আপোনালোককো। মই ফাৰ্ষ্ট টাইম আহিছোঁ এনেকৈ, এইখন দলং মানে ফাৰ্ষ্ট বনাইছে ন এতিয়া, আগতে বনোৱা নাছিল, মানে কলপাত কাটিবলৈ। কিয় গৈ আছো পিছত কম, কিয় কলপাত কাটিব গৈছো এইটো পিছত কম। এতিয়া চাওঁ কলপাত কটা মানুহজন এইজন লাখুটি লৈ আনিছে, এতিয়া আমি কলপাত কাটিবলৈ যাম। মানুহ গৈছে তললৈকে গাইজ। এতিয়া আমি খানা বনাই আছোঁ, আমাৰ ৰান্ধনী, আমাৰ এইকেইজনী ৰান্ধনী গোটেইকেইজনী লাগি গৈছে। আহিছেনে গোটেইকেইটা? কোনোবা এটা অহা নাইতো, বা পা থকা যেনেই গম নাপায় কি কালাৰ কাপোৰ পিন্ধিছে। তো এতিয়া আমি খানা বনাই আছোঁ, মই দেখুৱাই আছোঁ আমি কি কি বনাই আছোঁ, মানে ময়ো বনাম আৰু কিবা কিবি আজি। তো এয়া হৈছে আজি আমাৰ উৰুকাৰ খানা, এয়া পানীৰ মই আৰু মামীয়ে খাম। আৰু এয়া মাছ, এইটো ছাগলী মাংস, তাৰপাছত এইটো লোকেল মুৰ্গী, আৰু এইটো ব্ৰইলাৰ। এয়া আমাৰ ৰান্ধনী, হাই কৰি দিয়া ৰান্ধনী, এইজনী হেল্প কৰি দিয়া, মানে চব্জি কাটি দিছে, তুমিও হাই কৰি দিয়া। আৰু আপুনি? আৰু এতিয়া আমি ভাত খাবলৈ লৈছোঁ, আৰু ইমান ঠাণ্ডা ইয়াতে, কুঁৱলী কাৰণে একো দেখাই নাপাওঁ। মই পাপাৰ জেকেটটো ওপৰত পিন্ধি লৈছোঁ, ইমান বেছিয়ে ঠাণ্ডা লাগিছে। আৰু আমি আজি উৰুকা বুলি ভাতটো মানে লগে ভাগেতো খামেই, লগতে আমি মানে কলপাতত ভাত খাম, সেইকাৰণে দিনত এতিয়া কলপাত কাটিব গৈছিলোঁ। আৰু মই এতিয়া দেখুৱাই আছোঁ আমি কেনেকৈ কলপাতত ভাত খাম। এয়া ইহঁতে এতিয়া ভাত খাব বহিছে, ময়ো বহোঁ। আৰু আজিৰ ভিডিঅ'টো এইখিনিয়ে, আৰু উৰুকাৰ সকলোলৈকে শুভেচ্ছা থাকিল। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে এটা লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।